নমস্কার আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিষ্ঠাত আজিৰ দিনটো তাৰ গতে প্ৰিয় দৰ্শক এটি বাণী শুনাবলৈ লৈছো মই ভাবো আপুনি আপোনাৰ জীৱনত যি লাভ কৰে সেয়া আপোনাৰ নিজৰ প্ৰতিভা আৰু কঠোৰ পৰিশ্ৰমৰ ফলাফল আজি নেদাৰলেণ্ডৰ স্বাধীনতা দিৱস 1570ত তুৰ্কীয়ে ডেনিছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1789ত ফৰাচী বিপ্লৱ আৰম্ভ হয় 1799ত টিপু সুলতান নামৰ সাহসী সৈনিকজনৰ সমাধিস্থ কৰা হয় 1818 চনৰ আজিৰ দিনটোতেই জাৰ্মান অৰ্থনীতিবিদ দাৰ্শনিক তথা সমাজবাদী আন্দোলনৰ অন্যতম হুটা কালমাক্সৰ জন্ম হয় 1821ত আটলাণ্টিকৰ এটি ক্ষুদ্ৰ দ্বীপত নেপোলিয়ন বোনাপাৰ্টৰ মৃত্যু হয় মৃত্যুৰ সময়ত তেওঁ নিৰ্বাসিত অৱস্থাত আছিল 1846 চনৰ আজিৰ দিনটোতেই পোলেণ্ডৰ ঔপন্যাসিক হেনৰিক চেনকিজৰ জন্ম হৈছিল তেওঁ 1905 চনত সাহিত্যৰ নবেল বঁটা লাভ কৰে 1895 চনৰ আজিৰ দিনটোতেই সমাজসেৱক তথা সাহিত্যিক অমিয় কুমাৰ দাসৰ জন্ম হয় 1912ত ষ্টকহোমত পঞ্চম অলিম্পিক ক্ৰীড়া আৰম্ভ হয় 1916ত ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি জাইল সিঙৰ জন্ম হয় 1912ত বিশ্বৰ ক্ষুদ্ৰতম সংবাদপত্ৰ ব্ৰাইনাৰ গেজেট প্ৰথম প্ৰকাশ হয় 1928 চনৰ আজিৰ দিনটোতেই প্ৰথম অসমীয়া মহিলা স্নাতক সুধালতা দুৱৰাৰ মৃত্যু হয় 1930ত ভাৰতৰ শাসন কৰা ব্ৰিটিছ চৰকাৰে মোহনদাস কৰমচাদ গান্ধীক বিচাৰ নোহোৱাকৈ বন্দী কৰি ৰাখে 1937ত ইটালীৰ বাহিনীয়ে আদিছ আবাবা দখল কৰে 1942ত ব্ৰিটিছ বাহিনীয়ে মাডাস্কাৰ দখল কৰে 1944 চনৰ আজিৰ দিনটোতে অসম সাহিত্য সভাৰ সভাপতি মইদুল ইছলাম বৰাৰ মৃত্যু হয় 1955ত সংসদত হিন্দু বিবাহ বিচ্ছেদ বিধেয়ক গৃহীত হয় 1955 চনত জাৰ্মানী এখন সাৰ্বভৌম ৰাষ্ট্ৰ হৈ পৰে 1984ত ফু দৰ্জীয়ে এভাৰেষ্ট আৰোহণ কৰে তেওঁ আছিল অক্সিজেন নোহোৱাকৈ এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় 2006 চনৰ আজিৰ দিনটোতেই প্ৰসিদ্ধ সংগীত শিল্পী নৌচাদৰ মৃত্যু হয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক এটি বাণী শুনাবলৈ লৈছো মই ভাবো আপুনি আপোনাৰ জীৱনত যি লাভ কৰে সেয়া আপোনাৰ নিজৰ প্ৰতিভা আৰু কঠোৰ পৰিশ্ৰমৰ ফলাফল আজি নেদাৰলেণ্ডৰ স্বাধীনতা দিৱস 1570ত তুৰ্কীয়ে ডেনিছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1789ত ফৰাচী বিপ্লৱ আৰম্ভ হয় 1799ত টিপু সুলতান নামৰ সাহসী সৈনিকজনৰ সমাধিস্থ কৰা হয় 1818 চনৰ আজিৰ দিনটোতেই জাৰ্মান অৰ্থনীতিবিদ দাৰ্শনিক তথা সমাজবাদী আন্দোলনৰ অন্যতম হুটা কালমাক্সৰ জন্ম হয় 1821ত আটলাণ্টিকৰ এটি ক্ষুদ্ৰ দ্বীপত নেপোলিয়ন বোনাপাৰ্টৰ মৃত্যু হয় মৃত্যুৰ সময়ত তেওঁ নিৰ্বাসিত অৱস্থাত আছিল 1846 চনৰ আজিৰ দিনটোতেই পোলেণ্ডৰ ঔপন্যাসিক হেনৰিক চেনকিজৰ জন্ম হৈছিল তেওঁ 1905 চনত সাহিত্যৰ নবেল বঁটা লাভ কৰে 1895 চনৰ আজিৰ দিনটোতেই সমাজসেৱক তথা সাহিত্যিক অমিয় কুমাৰ দাসৰ জন্ম হয় 1912ত ষ্টকহোমত পঞ্চম অলিম্পিক ক্ৰীড়া আৰম্ভ হয় 1916ত ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি জাইল সিঙৰ জন্ম হয় 1912ত বিশ্বৰ ক্ষুদ্ৰতম সংবাদপত্ৰ ব্ৰাইনাৰ গেজেট প্ৰথম প্ৰকাশ হয় 1928 চনৰ আজিৰ দিনটোতেই প্ৰথম অসমীয়া মহিলা স্নাতক সুধালতা দুৱৰাৰ মৃত্যু হয় 1930ত ভাৰতৰ শাসন কৰা ব্ৰিটিছ চৰকাৰে মোহনদাস কৰমচাদ গান্ধীক বিচাৰ নোহোৱাকৈ বন্দী কৰি ৰাখে 1936ত ইটালীৰ বাহিনীয়ে আদিছ আবাবা দখল কৰে 1942ত ব্ৰিটিছ বাহিনীয়ে মাডাস্কাৰ দখল কৰে 1944 চনৰ আজিৰ দিনটোতেই অসম সাহিত্য সভাৰ সভাপতি মইদুল ইছলাম বৰাৰ মৃত্যু হয় 1955ত সংসদত হিন্দু বিবাহ বিচ্ছেদ বিধেয়ক গৃহীত হয় 1955 চনত জাৰ্মানী এখন সাৰ্বভৌম ৰাষ্ট্ৰ হৈ পৰে
1984 ফু দৰ্জীয়ে এভাৰেষ্ট আৰোহণ কৰে। তেওঁ আছিল অক্সিজেন নোহোৱাকৈ এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয়। 2006 চনৰ আজিৰ দিনটোতে প্ৰসিদ্ধ সংগীত শিল্পী নৌচাদৰ মৃত্যু হয়। দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকিব ইছান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।